গোস্বামী আৰু চিটি 18ত আমি এই মুহূৰ্তত লৈ আহিছোঁ এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ সমগ্ৰ ৰাজ্যবাসীক চুই যোৱা এই খবৰ আৰু সেয়া হৈছে যে মহঙা হ'ব অসমীয়াৰ প্ৰাণৰ বিহু বহাগ কিয়নো আজিৰে পৰা লাগিব বজাৰত ভয়াবহ জুই এপ্ৰিলৰ প্ৰথম দিনটোৰ পৰাই মূল্যবৃদ্ধি ঘটিব কেইবাবিধ অপৰিহাৰ্য সামগ্ৰীৰ ইতিমধ্যে বিগত 10 দিনত 9 বাৰ ইন্ধনৰ মূল্যবৃদ্ধি কৰি সাধাৰণ লোকক মাধ্যমৰ সোধাইছে চৰকাৰে প্ৰতিলিটাৰ পেট্ৰলৰ দাম শতকৰ ঘৰ অতিক্ৰম কৰিলে আজিৰে পৰা বৃদ্ধি পাব বিদ্যুৎ মাচুল প্ৰতি ইউনিট বিদ্যুতৰ মাচুল বৃদ্ধি হ'ব 59 পইচাকৈ অৰ্থাৎ এতিয়াৰে পৰা প্ৰতিমাহে বিদ্যুৎ মাচুলৰ নামত অতিৰিক্ত বোজা বহন কৰিব লাগিব গ্ৰাহকে আৰু ইফালে আজিৰে পৰা অসমত বৃদ্ধি পালে প্ৰতিখন টোলগেটৰ মাচুল ৰাজ্যৰ প্ৰতিবাদৰ পাছতেই টোলগেট উঠাই দিয়াটো দূৰৰ কথা মাচুল বৃদ্ধি কৰি মাধ্যমৰহে সোধাইছে ৰাজ্যবাসীক আৰু আজিৰে পৰা টোলগেটত বৃদ্ধি পাব 15% মাচুল শাক পাচলিকে ধৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰো অভাৱনীয় মূল্যবৃদ্ধিয়ে কোঙা কৰিছে ৰাজ্যবাসীক লগতে বাঢ়িল বাণিজ্যিক চিলিণ্ডাৰ আৰু জীৱনদায়িনী ঔষধৰ দামো ইফালে মূল্যবৃদ্ধিৰ প্ৰতিবাদত আছুৱে আজি ৰাজ্যজুৰি পালন কৰিছে প্ৰতিবাদী কাৰ্যসূচী ৰাজ্যজুৰি মূল্যবৃদ্ধিৰ জুইকুৰা দপ দপকৈ জ্বলিব আজিৰে পৰা 1 এপ্ৰিলৰ পৰা কেইবাবিধ অপৰিহাৰ্য সামগ্ৰীৰ দাম বৃদ্ধি পাব আৰু ইয়াৰ লগে লগে মহঙা হ'ব অসমীয়াৰ প্ৰাণৰ বিহু বহাগ এপ্ৰিল মাহৰ প্ৰথম দিনটোৰ পৰাই মূল্যবৃদ্ধি ঘটিছে কেইবাবিধ অপৰিহাৰ্য সামগ্ৰীৰ ইতিমধ্যে বিগত 10 দিনত 9 বাৰকৈ ইন্ধনৰ মূল্য বৃদ্ধি কৰি সাধাৰণ লোকক মাধমাৰ সোধাইছে চৰকাৰে প্ৰতি লিটাৰ পেট্ৰলৰ দাম শতকৰ ঘৰ ইতিমধ্যে অতিক্ৰম কৰিলে ইফালে আজিৰে পৰা বৃদ্ধি পাব বিদ্যুতৰ মাচুল প্ৰতি ইউনিটত মাচুল বৃদ্ধি হ'ব 59 পইচাকৈ অৰ্থাৎ এতিয়াৰে পৰা প্ৰতিমাহে বিদ্যুৎ মাচুলৰ নামত অতিৰিক্ত বোজা বহন কৰিব লাগিব গ্ৰাহকে ইফালে আজিৰে পৰা অসমত বৃদ্ধি পালে প্ৰতিখন টোলগেটৰ মাচুল ৰাজ্যৰ প্ৰতিবাদ বিগত সময়ছোৱাত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে টোলগেট উঠাই দিবলৈ কিন্তু টোলগেট উঠাই দিয়াৰ দূৰৰে কথা মাচুল বৃদ্ধি কৰিহে পুনৰ মাধমাৰ সোধোৱা হ'ল ৰাজ্যবাসীক আজিৰে পৰা টোলগেটত বৃদ্ধি পাব 15% মাচুল ইফালে শাক পাচলিকে ধৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ অভাৱনীয় মূল্যবৃদ্ধিয়ে কোঙা কৰিছে ৰাজ্যবাসীক লগতে বাঢ়িছে বাণিজ্যিক চিলিণ্ডাৰ আৰু জীৱনদায়িনী ঔষধৰ দাম ইফালে মূল্যবৃদ্ধিৰ প্ৰতিবাদত আছুৱে আজি ৰাজ্যজুৰি পালন কৰিছে প্ৰতিবাদী কাৰ্যসূচী কিন্তু এই দল সংগঠনৰ প্ৰতিবাদ সৰ্বসাধাৰণ জনতাৰ প্ৰতিবাদৰ ভাষা এতিয়া চৰকাৰে বুজিবনে নাই সেয়া হৈছে লাখটকীয়া প্ৰশ্ন আমি বিভিন্ন প্ৰান্তত থকা সাংবাদিকসকলৰ সৈতে যোগাযোগ স্থাপন কৰিম ৰাইজে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব ৰাইজৰ মতামত গ্ৰহণ কৰিব আমাৰ বিভিন্ন প্ৰান্তত থকা সাংবাদিকসকলে সমুখত বহাগ বিহু এই বহাগ বিহুৰ প্ৰাক্ষণত 1 এপ্ৰিলৰ পৰা কেইবাবিধ অপৰিহাৰ্য সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে ৰামটাঙত সোধাইছে সৰ্বসাধাৰণ জনতাক ইন্ধনৰ পৰা ৰন্ধন গেছলৈ বিদ্যুৎ মাচুলৰ পৰা টোলগেটলৈ নিত্য ব্যৱহাৰ্য সা সামগ্ৰীৰ পৰা সৰ্বত্ৰ এতিয়া মূল্যবৃদ্ধিৰ জুই আৰু মূল্যবৃদ্ধিৰ জুইত এতিয়া দগ্ধ হ'বলগীয়া হৈছে সৰ্বসাধাৰণ জনতা আমি প্ৰথমে যোগাযোগ স্থাপন কৰিছোঁ এইখিনি মুহূৰ্তত আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম মূল্যবৃদ্ধিৰ জুই মহঙা হ'ব সমুখত থকা হেঁপাহৰ প্ৰাণৰ বহাগ সৰ্বত্ৰতে মূল্যবৃদ্ধিৰ জুই এতিয়া যিফালে চাই সেইফালে মূল্যবৃদ্ধিৰ জুই আৰু এই জুয়ে এতিয়া দহিছে সৰ্বসাধাৰণ জনতা কেনেদৰে পৰিত্ৰাণ পাব জনতাই এয়া কিন্তু 1 লাখটকীয়া প্ৰশ্ন এই মুহূৰ্তত হয় নিশ্চয়কৈ জয়ন্ত চক প্ৰতিবিধ সামগ্ৰীৰে মূল্যবৃদ্ধি হৈছে আৰু শেহতীয়াকৈ যি গৃহ নিৰ্মাণ যি সামগ্ৰী আপুনি যদি লক্ষ্য কৰে যে গৃহ নিৰ্মাণ সামগ্ৰীসমূহ বিশেষকৈ চিমেণ্ট আৰু ৰডৰ মূল্য আকাশলংকী হৈছে বিগত প্ৰায় 15-20টা দিনৰ ভিতৰতে ৰডৰ দাম 1500 টকাৰ পৰা 2000 টকা পৰ্যন্ত বৃদ্ধি পাইছে প্ৰতি কুইণ্টলত ঠিক সেইদৰে ইন্ধনৰ মূল্য বৃদ্ধি ঘটিছে যোৰহাটতো পেট্ৰলৰ মূল্য 102 টকাৰ ওপৰত আজিৰ তাৰিখত ঠিক সেইদৰে আৰু যেতিয়া ইন্ধনৰ মূল্য বৃদ্ধি ঘটে তাৰ সমান্তৰালকৈ তাৰ প্ৰভাৱ অন্যান্য সামগ্ৰীসমূহৰ ওপৰতো পৰে ঠিক সেইদৰে বিদ্যুতৰ মাচুল বৃদ্ধি এই সন্দৰ্ভত আমি ৰাইজৰ প্ৰতিক্ৰিয়া লৈছিলোঁ কেইদিনমান পূৰ্বে ঠিক সেইদৰে টোলগেটৰ যি মূল্যবৃদ্ধিৰ কথা কৈছে তাৰ বিপৰীতে কিন্তু
জনসাধারণে সরকার পর যেখানে খা সুবিধা পাবলগা পাব লাগে সেইখিনি দিয়া কিন্তু সরকার চূড়ান্তভাবে ব্যর্থ হয়েছে কিন্তু মূল কথাটো হয়েছে জয়ন্ত যে আপুনি যদি লক্ষ্য করে যে অসমত যেসমূহ সিমেন্ট উৎপাদন করা হয় বা রড উৎপাদন করা হয় সেই সিমেন্টর মূল্য আমার কাষতে থাকা পশ্চিমবঙ্গত কিন্তু একেখিনি সিমেন্টর মূল্য অসমতকে কম আর কোনো লোকে যদি সেই পশ্চিমবঙ্গের পর বা ধুবুরী কোকরাঝার ইত্যাদি যেসমূহ জেলা আছে পশ্চিমবঙ্গের পর সেই একবিধ সিমেন্ট আনি যদি সেই ঠাইত বিক্রি করা হয় তেনেহলে তাত বহু ব্যবসায় প্রতিষ্ঠানত অসমৰ মূল্যতকে কম মূল্যর সেই সিমেন্ট পোৱা যায় কিন্তু এই ডাঙর হাতরটোর রহস্য এতিয়ালৈকে কোনো ইয়ার উত্তর পোৱা নাই যে অসমতে উৎপাদন করা সিমেন্টর মূল্য কেনেকৈ অসমত পশ্চিমবঙ্গতকৈ বেশি হয় কিয়নো অসমৰ পৰা সেই সিমেন্ট সমূহ যদি পশ্চিমবঙ্গলৈ লৈ যোৱা হয় তেনেহলে যে পরিবহন ব্যয়ের কথা আহে অর্থাৎ পশ্চিমবঙ্গত মূল্য বেশি হ'ব লাগিছিল নিশ্চয়কৈ গৌতম বৃহৎ তফাত পশ্চিমবঙ্গ আৰু অসমৰ মাজত গৃহ নির্মাণ সামগ্রীর বৃহৎ তফাত কিন্তু তার পিছতো কিয় নিয়ন্ত্রণ করা হওয়া নাই সেয়া কিন্তু এটা ডাঙৰ প্রশ্ন কার দৌরাত্ম ইয়াত সিন্ডিকেট রাজ চলিছে নাকি এই সমূহ সামগ্রীর ক্ষেত্রে সেয়াও এক ডাঙৰ প্রশ্ন গৌতম এই মুহূর্তে আমি বিদায় জানাইছো আপনাকে আমি পরবর্তী সময়ত পুনৰ সংযুক্ত হম আর এটা সর্বত্র এনেদরে বৃদ্ধি পাইছে মূল্যবৃদ্ধি আর মূল্যবৃদ্ধির জুয়ে দগ্ধ করেছে সর্বসাধারণ জনতাক আইসো পরবর্তী খবরলৈ।